দেওবাৰে মাজদেখা 12 বজাৰ পৰা গুৱাহাটী মহানগৰীত লকডাউন 12 জুলাইলৈকে বলবৎ হোৱা লকডাউনত ফাৰ্মাচী বাহিৰা আন কোনো দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খোলা ৰাখিব নোৱাৰিব গুৱাহাটী মহানগৰীত সামাজিক সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে লকডাউন বলবৎ কৰিছে পূৰ্বতকৈ অতি কঠোৰ হ'ব লকডাউন আৰু লকডাউন অমান্য কৰা ব্যক্তিৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ আইনী ব্যৱস্থা আমি গুৱাহাটী মহানগৰী যেতিয়া 12 জুলাই লৈকে বলবৎ হোৱাকৈ এই লকডাউন ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু গুৱাহাটী মহানগৰীত কৰোনাৰ সামাজিক সংক্ৰমণ ৰোধৰ স্বাৰ্থতে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে আমি মহানগৰ পৰিবেশ জানিবলৈ চেষ্টা কৰিম দুটা কৈ স্থানৰ পৰা আমাৰ হৈতে দুজনকৈ সাংবাদিক আছে পুনপতিয়া সম্প্ৰচাৰ মনোৰঞ্জন দত্ত আছে আমাৰ হৈতে আৰু আন এগৰাকী সাংবাদিক অভিলাষা বৰাও আছে আমাৰ হৈতে পুনপতিয়া সম্প্ৰচাৰ আমি প্ৰথমে মনোৰঞ্জন দত্তৰ ওচৰলৈ গৈছোঁ মনোৰঞ্জন ইতিমধ্যে দেওবাৰে মাজদিখাৰ পৰা এই কাৰ্যকৰী হৈছে আৰু 12 জুলাইলৈকে গুৱাহাটী মহানগৰীত লকডাউন বলবৎ থাকিব আপুনি বৰ্তমান ক'ত উপস্থিত আছে আৰু যিহেতু কোৱা হৈছে লকডাউনৰ প্ৰথম 7টা দিন অত্যন্ত কঠোৰ হ'ব আপুনি যি স্থানত উপস্থিত আছে তাত লকডাউনৰ কেনেধৰণৰ প্ৰভাৱ হয় সমগ্র গুৱাহাটী মহানগৰীত পুৱাৰে পৰা লকডাউনৰ সৰ্বাত্মক প্ৰভাৱ পৰিছে কেমেৰাপাৰ্চন কানুতাইদে ভঙাগৰৰ পৰিবেশ দেখাব দেখিবলৈ পাইছে ভঙাগৰ কেনেধৰণৰ পৰিবেশে বিৰাজ কৰিছে যি জৰুৰীকালীন সেৱাৰ বাবে ওলাই অহা বাহন সেই বাহনৰ বাহিৰে কোনো ধৰণৰ বাহন আহিবলৈ দিয়া হোৱা নাই আৰু এই প্ৰথম 7 দিন যথেষ্ট কঠোৰ হ'ব প্ৰশাসন যথেষ্ট কঠোৰ হ'ব আৰক্ষী ইতিমধ্যে আৰক্ষী সম্পূৰ্ণ মোতায়েন কৰা হৈছে আৰক্ষীয়ে নিজৰ কৰ্তব্য পালনৰ কাৰণে ইতিমধ্যে গুৱাহাটী মহানগৰী অলিয়ে গলিয়ে ইতিমধ্যে টহল কৰিছে আৰু ইয়াৰ জি এছ ৰোডৰ ভঙাগৰৰ পৰিৱেশ দেখিবলৈ পাইছে কেমেৰাচন কানুতাইদে দেখুৱাইছে যিসকল লোকে গাড়ী লৈ ওলাইছে তেওঁলোকক মাত্ৰ জৰুৰীকালীন সেৱাৰ বাবে যাবলৈ অনুমতি দিয়া হৈছে আৰু কোনো লোকে যদি ভুলতো আজি এই সময়ত যদি এখন বাইক লৈ ওলাই আহে তেন্তে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব তেওঁলোকক সম্পূৰ্ণৰূপে আৰক্ষী কৰ্তৃত্ব দিয়া হৈছে এই মুহূৰ্তত নিজ দৰ্শকসকলে দেখিবলৈ পাইছে গুৱাহাটী মহানগৰীৰ ভঙাগৰ দৃশ্য দেখিবলৈ পাইছে যিসকল লোকে ইতিমধ্যে বাছ বা গাড়ী লৈ ওলাই গৈছে বা বাহন বিভিন্ন ধৰণৰ বাহন লৈ ওলাইছে এমাত্ৰ কেৱল জৰুৰীকালীন সেৱাৰ বাবেহে লৈ ওলাই আহিছে তাৰ বাবে অন্য কোনো বাহন ওলাই অহা নাই আৰু আৰক্ষী দেখিবলৈ পাইছে বৰ্তমান এনেদৰে প্ৰতিখন গাড়ীতে এনেদৰে টহল তেওঁলোকে তালাচী চলাইছে তেওঁলোকৰ অনুজ্ঞাপত্ৰ চাইছে তেওঁলোকৰ যি অনুমতি পাৰপত্ৰ আছে সেই পাৰপত্ৰ চাইছে বৰ্তমান এয়া দেখিবলৈ পাইছে ভঙাগৰ পৰিৱেশ লকডাউনৰ সমগ্ৰ পৰিৱেশ দেখিবলৈ পাইছে যিহেতু সামাজিক সংক্ৰমণ ভয়াৱহভাৱে বৃদ্ধি পাইছে গুৱাহাটী মহানগৰ এতিয়া সমগ্ৰ পৰিৱেশ দেখিবলৈ পাইছে গুৱাহাটী মহানগৰ যথেষ্ট এক স্পৰ্শকাতৰ এক মহানগৰ হিচাপে পৰিগণিত হৈছে আৰু যথেষ্ট প্ৰভাৱ পৰিছে যিহেতু সামাজিক সংক্ৰমণ ক্ৰমাগতভাৱে বৃদ্ধি পাইছে এক চিন্তনীয় বিষয় আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা স্বাস্থ্য বিভাগৰ তৰফৰ পৰাই বিশেষ নিৰ্দেশ প্ৰদান কৰা হৈছিল আৰু আজি এই প্ৰথম দিন দেখিবলৈ পোৱা গৈছে যিহেতু কালি 12 বজাৰ পৰা সম্পূৰ্ণ বলবৎ কৰা হৈছে আজি পুৱাৰ ভাগৰ পৰিৱেশ দেখিবলৈ পাইছে ভঙাগড় অঞ্চলৰ পৰিৱেশ এনেদৰে আৰক্ষী সষ্টম হৈছে এই মুহূৰ্ততো যদি কোনো লোকে ভাবে আজি ওলাই আহিলে একো নহয় তেন্তে তেওঁলোকৰ বিপদ অনিবাৰ্য গতিকে এই মুহূৰ্তত নিজ দেৱৰ এই পৰিৱেশ দেখিবলৈ পাইছে কেনেধৰণে আৰক্ষী কঠোৰ হৈছে চিকিৎসক চিকিৎসাকৰ্মী আৰক্ষী সংবাদ মাধ্যমৰ লোক আৰু যি জৰুৰীকালীন সেৱাৰ বাবে ওলাই অহা অন্যান্য লোক আছে তেওঁলোকৰ বাহিৰে কোনো লোককে আহিবলৈ দিয়া হোৱা নাই ভঙাগড় দেখিবলৈ পোৱা গৈছে এইখন বাছ গৈছে জৰুৰীকালীন সেৱাৰ বাবে ব্যৱহাৰ কৰা বাছ আৰু যিসকল লোকে মেডিকেলৰ বিভিন্ন কামত ওলাইছে তেওঁলোকক আহিবলৈ দিয়া হৈছে তাৰ বাহিৰে কোনো ধৰণৰ লোকক গুৱাহাটী মহানগৰী যদি অলিয়ে গলিয়ে ঘূৰি ফুৰা থাকে তেতিয়া আৰক্ষী সম্পূৰ্ণৰূপে কঠোৰ হ'ব ইতিমধ্যে আৰক্ষীৰ বিভিন্ন দল টহল দি ফুৰিছে গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চলত কেৱল মূল পথতেই নহয় উপপথে ইতিমধ্যে আৰক্ষী ঘূৰিছে আৰু বৰ্তমান এই পৰিৱেশ দেখিবলৈ পাইছে ভঙাগড় অঞ্চলৰ পৰা লকডাউনৰ সৰ্বাত্মক প্ৰভাৱ পৰিছে গুৱাহাটী মহানগৰীত আৰু সময় যিমানেই অতিক্ৰম কৰিব আজিৰ দিনটোত সিমানেই আৰক্ষী কঠোৰ হ'ব যদিহে কোনো লোকে ভুলতো ওলাই আহে তেন্তে তেওঁলোকৰ বিৰুদ্ধে আৰক্ষীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব পুনৰ কৈছোঁ গুৱাহাটী মহানগৰীত এনেদৰে এতিয়া সৰ্বাত্মক প্ৰভাৱ পৰিছে ভঙাগড় পৰিৱেশ দেখিবলৈ পাইছে লকডাউনৰ যি পৰিৱেশ সেই পৰিৱেশ প্ৰথম 7 দিন যথেষ্ট কঠোৰ হ'ব সামাজিক সংক্ৰমণ যিহেতু যথেষ্ট বৃদ্ধি পাইছে সামাজিক সংক্ৰমণ ৰোধ কৰিবৰ কাৰণে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে লকডাউনৰ সৰ্বাত্মক প্ৰভাৱৰ এয়া পৰিৱেশ পুৱাৰ ভাগৰ পৰিৱেশ দেখিবলৈ পাইছে আৰু যাতে সামাজিক সংক্ৰমণ ৰোধ কৰিব পাৰে তাৰ প্ৰতি জনসাধাৰণৰ সম্পূৰ্ণ সহযোগিতা আহ্বান কৰিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আৰু তাৰ পৰিপ্ৰেক্ষিততে প্ৰথম দিনৰ এই পৰিৱেশ দেখিবলৈ পাইছে পুৱাৰ ভাগৰ পৰিৱেশ ৰাজপথ বৰ্তমান শূন্য যি জৰুৰীকালীন সেৱাৰ বাবে ওলাইছে সেই বাহনৰ বাহিৰে কোনো ধৰণৰ বাহন বৰ্তমান দেখিবলৈ পোৱা নাই কিন্তু যদিহে ওলাই আহে কোনো লোক তেতিয়া তেওঁলোকৰ বিৰুদ্ধে আৰক্ষীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব সংঘমিত্ৰাই পৰিৱেশ দেখিবলৈ পাইছে জি এছ ৰোডৰ ভঙাগড়ৰ পৰা
হয় মনোরঞ্জন দত্ত আপনাক ধন্যবাদ জানাইছো আর পুনপটিয়া সম্প্রচার মনোরঞ্জন দত্ত আমাক দেখুয়ালে ভঙাগড় পরিবেশ লকডাউনের সর্বাত্মক প্রভাব পড়েছে গুয়াহাটী মহানগরীর আমি ইতিমধ্যে জানাইছো যে জরুরীকালীন সেবার বাহনের বাইরে কোনো বাহন চলবলে দিয়া নহব আর লকডাউনের প্রথম সাতটা দিন অত্যন্ত কঠোর হব বলে ইতিমধ্যে কোয়া হয়েছে সরকার ফলপা ইতিমধ্যে স্বাস্থ্যমন্ত্রীগুলো সংবাদ মেলতে এই কথা ঘোষণা করেছে প্রথম সাতটা দিন অত্যন্ত কঠোর হব আর দেখবলে পাওয়া গেছে আরক্ষিয়ে ইতিমধ্যে টহল দিয়ে আছে আর কেবল এই রাজপথে নহ উপপথ সমূহতো আরক্ষী টহল দিছে আর লকডাউন উলঙ্ঘাকারীর বিরুদ্ধে কঠোর ব্যবস্থা লোবলে বাধ্য হব আরক্ষী সেই কথা ইতিমধ্যে ঘোষণা করেছে ভঙাগড় পরিবেশ আমি আপনার দেখালো এবার আমি আপনার লো যাব বিচার গণেশগুড়ি গণেশগুড়ির পরিবেশ দেখাব আমার সাংবাদিক অভিলাষা বরা অভিলাষা পুনপটিয়া সম্প্রচার আছে অভিলাষা আপনার ওসরলে আহিছো যেহেতু কালি নিশার পর কার্যকরী হওয়াক এই লকডাউন 12 জুলাইলৈকে গুয়াহাটি মহানগরীত আপনি যেহেতু গণেশগুড়ির আছে ইতিমধ্যে আমি দেখিছো ভঙাগড় পরিবেশ আমাক দেখাইছে মনোরঞ্জন দত্তই সর্বাত্মক প্রভাব পড়েছে লকডাউনের গণেশগুড়ির পরিবেশ কেনেকা হয় যেহেতুকে আজিরপরা মাজনিশা 12 বজাৰ পৰা যিটো বলবৎ হৈছে আৰম্ভ হৈ পৰিছে গুৱাহাটী দ্বিতীয় পৰ্যায়ৰ লকডাউন আৰু ইতিমধ্যে লকডাউনৰ প্ৰথমটো এয়া পুৱাৰ দৃশ্য আৰু বৰ্তমান আমি উপস্থিত হৈছোঁ কেমেৰা পাৰ্চন কমলৰ সৈতে গুৱাহাটী এয়া উল্লেখ কৰিব লাগিব খুব এটা ইম্পৰ্টেণ্ট এটা চেঞ্চিটিভ জ'ন এয়া আজি উল্লেখ কৰিব লগা হ'ব যে গণেশগুৰি যি পইণ্ট এই গণেশগুৰি পইণ্টত বৰ্তমান আৰক্ষী দল তেওঁলোকৰ টহল ইতিমধ্যে মোতায়েন কৰা হৈছে আৰক্ষী দল আছে ইয়াতে আৰু যিসকল চি আৰ পি এফ বাহিনী তেওঁলোকেও বিভিন্ন যি ফুটপাথসমূহ আছে সকলো ঠাইত তেওঁলোকৰ টহল চলি আছে পেট্ৰলিং চলি আছে আৰু অতিমাত্ৰা কঠোৰ হৈ পৰিছে আৰক্ষী যিহেতুকে সম্পূৰ্ণভাৱে আৰক্ষী কঠোৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে প্ৰশাসন চৰকাৰে এইবাৰ সম্পূৰ্ণভাৱে কঠোৰ হ'ব আৰক্ষী আৰু কোনো ধৰণৰ আচলতে মাৰ্চি বা কোনো ধৰণৰ তেওঁলোকৰ ওপৰত সহায় দিয়া নহ'ব আৰক্ষী কঠোৰ হৈ পৰিছে আৰু ইতিমধ্যে যিসকল লোক ওলাই আহিছে বা ওলাই আহিব আৰম্ভ কৰিছে কেৱল জৰুৰীকালীন সেৱাৰ বাহিৰে যিসকল লোক তাৰ অন্য বাহিৰে যি সাধাৰণ যি লোক তেওঁলোকক ওলাই আহিব দিয়া নহ'ব আৰু যিসকল লোক ওলাই আহিছে দেখুৱাইছোঁ এয়া ক্ষমা প্ৰাৰ্থনা এজন লোকৰ তেওঁলোকেও তেখেতে ওলাই আহিছে লাইচেঞ্চ বা যিখিনি অন্য যি ডকুমেণ্টছ সকলো চেক কৰা হৈছে ইতিমধ্যে এজন লোকক ৰখাই থোৱা আছে ইয়াতে কাৰণ তেখেত ওলাই আহিছে জৰুৰীকালীন সেৱাৰ লোক তেখেত নহয় গতিকে এইধৰণে আৰক্ষী টহল আৰক্ষী কঠোৰ দৃষ্টি উল্লেখ কৰিব যিসকল আইন উলংঘা কৰিব যিসকলে এই ৰেষ্ট্ৰিকশ্যন উলংঘা কৰিব ভংগ কৰিব তেওঁলোকৰ বিৰুদ্ধে কিন্তু আৰক্ষীয়ে এবাৰ সম্পূৰ্ণভাৱে কঠোৰ হৈ পৰিব কোনো মাৰ্চি নাই বুলি এওঁলোকে আমাক জনাইছে গতিকে এয়া গণেশগুৰি দৃশ্য আৰু পুনৰ জনাইছোঁ চিকিৎসক সংবাদকৰ্মী এমাৰ্জেঞ্চি ছাৰ্ভিচত থকা অন্য যিসকল লোক আছে ইলেক্ট্ৰিচিটি তেওঁ তাৰ বাহিৰে অন্য সকলো লোকক এই ধৰণে কিন্তু চেকিং কৰা হৈছে এফালৰ পৰা লাইচেঞ্চৰ পাধিকাৰী ডকুমেণ্টছ সকলো চেক কৰা হৈছে এইধৰণে ওলাই আহিছে তেওঁলোক আৰু ওলাই অহাৰ বাবে এই ধৰণে তেওঁলোকক আছে চেক কৰিছে আপোনাক কি কাৰণে ৰখাইছে ক'লে গৈছে দুধ লেনে কিনে আয়া থাকি আম নাই আয়েগা আজকে বাদ আমি আম নাই আয়েগা বিয়া হ্যাঁ নাই হ্যাঁ দুধ দুধ কিউ নিকল কে আয়ে হ্যাঁ আপকো তো মানা কিয়া হুয়া দিদি মেরা গলতি হো গয়া দিদি মেরা গলতি হো গয়া নাই নাই আমি নাই নাই আজ আজ কে বাদ হম নাই নিকলেগা নাই নাই স্যার আমি নাই নিকল মেরা কো পতা নাই দাম আজকে বাদ আরো এই সকল লোকক আসলে বারম্বার মন্ত্রী বারম্বার সরকার প্রশাসনে কয়ে আছে যে নুলাব যে সকল লোক আছে বা জরুরিকালে হেবার বাহিরে থাকা যে সকল অন্য লোক তেওঁলোকৰ বাহিৰে কিন্তু অন্য লোক ওলাই আহিব নোৱাৰে এই কথা জনাৰ পাছতো বাৰম্বাৰ কোৱাৰ পাছতো এইসকল ওলাই আহিছে আৰক্ষী হাৰাশাস্তি আৰক্ষীয়ে টহল দি আছে এইধৰণে আৰু এইসকলোকে পুনৰ বুজাব লগা হৈছে আৰু দেখুৱাইছোঁ এইসকল যিসকল অন্য যিসকল লোক আছে তেওঁলোকে নিজৰ যি ডকুমেণ্টছ সেই ডকুমেণ্টছ তেওঁলোকে দেখাইছে দেখুৱাৰ পিছত পৰাপত্ৰ জমা দি আছে আৰু তাৰ পাছত তেওঁলোকে আচলতে পুনৰ তেওঁলোকে যাব দিয়া হৈছে যিসকল মেডিকেল ছাৰ্ভিচত থকা যিসকল লোক তেওঁলোকে যাব দিয়া হৈছে বাকী বাহন দেখুৱাইছোঁ আৰক্ষী বাহন এম্বুলেঞ্চৰ বাহন মেডিকেল সকলোবোৰ তেওঁলোকক তেওঁলোকে আচলতে যিবোৰ আহিছে এইবোৰ যাব দিয়া হৈছে আৰক্ষী লোক আছে ইয়াতে আৰু পুনৰ দেখুৱাইছোঁ ইয়াৰ আৰক্ষীয়ে চেক কৰিছে সকলোবোৰ ডকুমেণ্টছ বাইদেউ কি কি চেক কৰিছে আপোনালোকে হস্পিটেলৰ ডিউটি এয়া গতিকে হস্পিটেল ডিউটিৰ বাবে এইধৰণে তেওঁলোকে ওলাই আহিছে আৰু ইয়াত চেকিং কৰি আছে গতিকে চেকিং কৰি থকা হৈছে আৰু নিজৰ পৰপত্ৰ যি দেখুৱাইছে দেখুৱাৰ পাছতহে আচলতে যাবলৈ দিয়া অনুমতি প্ৰদান কৰা হৈছে অন্যতে আৰু এজন লোক নিজৰ দাদা ক'লৈ আহিছে আপুনি মেডিকেলত টেষ্ট আছে তাৰ কাৰণে আহিছোঁ আই জি ছাৰো পঠাই দিছে আমাক লালমাটিৰ পৰা তাতে চেক কৰিছে কি কাৰণে আহিছোঁ আমি নহ'লে আমি অহা লগাৰ দৰকাৰ নাছিল গণেশগুৰি পৰিৱেশ আমাক দেখুৱাইছে অভিলাষা বৰাই দেখিবলৈ পোৱা গৈছে যিহেতু ইতিমধ্যে কোৱা হৈছে যে জৰুৰীকালীন সেৱাৰ বাহিৰে কোনো বাহন চলিব নোৱাৰিব কোনো মানুহ বিনা কাৰণত ওলাই আহিব নোৱাৰিব আৰক্ষী যথেষ্ট কঠোৰ হ'ব আৰু দেখিবলৈ পোৱা গৈছে ৰাস্তাত যোৱা প্ৰতিখন বাহনকে এইদৰে আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছে আৰু প্ৰত্যেককে
कारण सोधा क्या बिना कारण ऊल्से निकी और जीत क्या जरूरकालीन सेवार बाहर कोक बिना कारण ऊल्बार कठोर पर कठोरतम व्यवस्था ग्रहण कर बाध्य हम यह मुहूर्त आम आपको दूटा दृश्य देखाई सूफल टेलीविशन स्क्रीन आपल देखिसे गणेशगुरीवेश और बाँफाले आम देखाई अपना भंगागर परवेश मनोरंजन दत्तक आम पुनः भंगागर पर पुनपटिया सम्प्रचार पाई मनोरंजन अपना ऊर पुनः आम देखी आरक्षी वाहन तन्न तनक परीक्षा करते कारण बिना कारण जैसे कूल नारे सी क्षेत्र जथेष कठोर आरक्षी हाँ जी एस रोड देखने पा गई है केनेधरण परवेश प्रभाव पड़े सर्वात्मक प्रभाव पड़े लकडाउन और गुवाहाटी महानगर जी एस रोडर भंगागर परवेश कैमेरा कानी देखाई आरक्षी एने टहल टहल दी देखने पा गई है प्रति गाड़ी चेक करनेदर दिसपुर आरक्षी देखने पा गई है ए सी पी हिमांशु दासर नेतृत्व एट आरक्षी दल देखने पा गई है गुवाहाटी महानगर राजपथ उपथ सकोते एने टहल दी और जदि कोक आईन भंग कर आईन उल्लंघा कर लकडाउन नीति नियम नामानी ऊल है विरुदे कठोर हम बर्तमान जथेष सस्तम होरणर कष्ट आरक्षी एने करव्य जनसाधारण सहयोगित करारे इतिम्य आहान जानसे राज्य सरकार तरफों स्वास्थ्य विभाग तरफों पर बारे बारे क्या लकडाउन मानि चलक जी सामाजिक संक्रमण भयावह बृद्धि पासी गुवाहाटी महानगर सामाजिक संक्रमण जैसे और बृद्धि नपाय रोध जाते पारे तार कारण सको लोकें सहयोगित आगे आहान जाना केवल मात्र जरूरकालीन सेवार ऊपा अहर वाहनक जब अनुमति दिया चिकित्सक चिकित्साकर्मी आरक्षी संबद माध्यम लोक जब और जिस लोक जरूरकालीन सेवार पर ऊल्से जाया तार बाहर जदि गुवाहाटी महानगर अलिये गलिये कोनो लोक जदि एने टहल दी फुरे निश्चय विरुदे आरक्षी कठोर व्यवस्था ग्रहण कर और प्रथम सात दिन पुनः कैसो आज कल रातिर प्रथम सात दिन जदे कोक अलपो जो नियम भंग करे अधिक कठोर हम और प्रथम सात दिन जथेष कठोर हम लकडाउन आरक्षी सम्पूर्णपे एश शतांश सस्तम हो जदे गुवाहाटी महानगर ऊल् ग्रहण करूर पर जथेष इतना करव्य देखने पा जथेष कष्ट जनसाधारण प्रति कि आहान जाना जिस प्राय लोक मानि सकते मानि जदि कोक ऊल विचार विरुदे अपना व्यवस्था निश्चय ग्रहण कर सजागतमूलक व्यवस्था हिसाब से कि कब जनसाधारण एटा अनुरोध जैसे कोविड 19 जी अनुसंक्रमण से गुवाहाटी गति बंद कर सकोगे आम सकोए लगे ये गणसंक्रमण तो आम रोध कर जीत लकडाउन दिया जैसे घर पर बाहर ऊल्ला ना बिना कम जैसे बाहर ऊल्ला ना गटाई अनुरोध लगते जो कोबा आईन भंग कर आई पी सी और डिजास्टर मेनेजमेंट एक मते एगेन्स्टे সুতপোচু কৰিছে কাৰণ কোৱা হৈছে জৰুৰীকালীন সেৱা বাহিনী কোনো ওলাই আহিব নোৱাৰিব নিশ্চয়কৈ আসলে বারম্বার আজি দুই দিন পূর্বৰ প্ৰায় ইতিমধ্যে মন্ত্রী ডাঙৰে সরকার প্রশাসনে সকলে বারম্বার ইতিমধ্যে আহ্বান কৰি আছে ৰাইজক সহযোগিতা আগবঢ়াবলৈ আহ্বান কৰি আছে আৰক্ষীৰ হৈতে কিন্তু তৎসত্ত্বেও আজি পুৱাৰ ভাগত লকডাউনৰ প্ৰথম দিনা প্ৰথম পুৱাতে আজি এই ধৰণে বিভিন্ন যি লোক যে ওলাইছে এগৰাকী যে এজন যি লোক ওলাই আহিছে তেখেতে গাখীৰৰ ব্যৱসায় বুলি কৈছে তেখেতে ওলাই আহিছে আৰু ওলাই অহাৰ বাবে ইতিমধ্যে আৰক্ষীয়ে তেখেতক সোধপোছ কৰিছে আৰক্ষীয়ে তেখেতৰ যি বাহন যি আছে স্কুটিখন তেখেতে সিজ কৰিছে এখানে ৰখাই ৰাখিছে কাৰণ উল্লেখ কৰিব লাগিব পুনৰবাৰ যে ৰাইজৰ পৰা সহযোগিতা বিচাৰিছে আৰক্ষীয়ে চৰকাৰে বিচাৰিছে সহযোগিতা কিন্তু এই ধৰণে বিনা কাৰণত কোনো ধৰণৰ জৰুৰীকালীন কামৰ বাহিৰ বিনা কাৰণ আচলতে ওলাই অহাৰ বাবে এই ধৰণে হাৰাশাস্তি বুলি উল্লেখ কৰিব লাগিব আৰু সামাজিক সংক্ৰমণৰ ৰোধ কৰিবলৈ কাৰণে এই লকডাউন প্ৰক্ৰিয়া দিয়া হৈছে কিন্তু এই ধৰণে যদি লোকসকল ওলাই আহে তেনেহ'লে সকলোবোৰ আচলতে অচলে যাব গতিকে পুনৰ জনাইছোঁ আমি নিউজ লাইভৰ দৰ্শকসকলক যিসকলকে চাই আছে যে বিনা কাৰণে ওলাই নাহিব এই ধৰণে এজন ব্যক্তি পোৱাৰ ভাগত ওলাই আহিছে বিনা কাৰণে ওলাই আহিছে কোনো ধৰণৰ গুৰুত্বপূৰ্ণ কাম কোনো এমাৰ্জেঞ্চি কাম নহয় এয়া ওলাই অহাৰ বাবে আৰক্ষীয়ে তেখেতক ইতিমধ্যে সোধপোছ কৰিছে আৰক্ষীয়ে তেখেতক চিজ কৰি ৰাখিছে তেখেতৰ বাহন চিজ কৰি ৰাখিছে আৰু এই অন্যহাতে যি গণেশগুৰিৰ দিশেৰে আচলতে যিসমূহ বাহন গৈছে এখন এখন বাহন চেক কৰিছে এখন এখন বাহন তেওঁ তন্নতনকৈ চেক কৰিছে কাগজ পত্ৰ লাইচেন্স ডকুমেণ্ট যি আছে যি পাছ সকলোবোৰ চেক কৰিছে আৰু এই ধৰণে লোক ৰাইজসকল ওলাই আহিছে এই যিমান লোক ওলাইছে ইয়াৰ পৰা ইয়াৰ জৰুৰীকালীন সেৱাত থকা লোকসকল দাদা আমি দেখিছোঁ পুৱাতে আপুনি এজন লোকক ধৰিছে বা ৰখাইছে বিনা কাৰণ ওলাই আহিছে ৰাইজলৈ অলপ কিছু আহ্বান কৰিব আপোনালোকে হয় আমি আপোনালোকৰ চেনেলৰ থ্ৰুৱেদি সকলো ৰাইজক এটাই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে এই মহামাৰী যিটো সম্পূৰ্ণভাৱে চৰকাৰ বাধ্য হৈ গৈছে আমি সকলো মিলি পেলাই যদি ইয়াৰ প্ৰতিশোধ নকৰোঁ তেতিয়াহ'লে ই আৰু ভয়াৱহ ৰূপ ল'ব গতিকে মই আপোনালোকৰ মাধ্যমেৰে
সকলো রাইজক এটা ভাবে বিনম্রভাবে অনুরোধ জানাইছো তেখেতসকলে যেন এই লকডাউনটো মানি লয়। তেখেতে চাওক, তেখেতে আপোনার চকুর আগতে আপনাকো নিশ্চয় কৈছে তেখেতে গাখীর লব আহিছে, আর তেখেতে এতিয়া মোক এটাই কথা কৈছে হাত জোড় করে পেলায় যে তেখেতে নাজানে বলে, যেটো ক্ষেত্রত সরকারে বারম্বার যা শুক্রবারতে এই নির্দেশনা দিছিল যে আজি আজি যাওয়া রাতে 12টা বজার পর বন্ধ দিব যাতে তেখেতস্থলত হয়। তো তেখেতসকলক আপনার আগতে মই তেখেতক রাখব দিছো, আনকি তেখেতে এই একো ডকুমেন্টও প্রডিউস করব পারা নাই মোক। গতিকে সকলবোৰ জনার পাছতো, ইমানবোৰ প্রচার হওয়ার পাছতো আসলে এই ধরনের বিনা কারণ ওলাই আহিছে এই সকল লোক, আর যার বাবে আরক্ষী ইতিমধ্যে তেখেতক ধরবলে বাধ্য হয়েছে, তেখেতে বাহন সিজ করলে বাধ্য হয়েছে, তেখেতে যে উত্তর দিছে অতিকৈ আসলে উল্লেখ করে লাগবে, খুবই একটা দায়িত্বজ্ঞানহীন একটা কাণ্ড করেছে, দায়িত্বজ্ঞানহীন একটা উত্তর দিছে যে তেখেতে গম পোৱা নাই। গতিকে একটা কথা উল্লেখ করব লাগবে যে রায়